স্বৰ্ণকন্যা হিমালয় ৰাজ্য চৰকাৰৰ ক্ৰীড়া বিভাগৰ উচ্চ পদস্থ চাকৰিৰ প্ৰস্তাৱ মুখ্যমন্ত্ৰীৰ উচ্চ পদস্থ চাকৰিৰ বাবে আমি হিমাৰ স্বগৃহত উপস্থিত হোৱা স্বৰ্ণকন্যা হিমাক শুকুৰবাৰে কলাক্ষেত্ৰত ৰাজ্য চৰকাৰে জনাই উষ্ম আদৰণি। হিমাক 1,60,00,000 টকাৰ চেক প্ৰদান কৰি মুখ্যমন্ত্ৰীয়ে আগবঢ়ালে হিমালয় ক্ৰীড়া বিভাগৰ উচ্চ পদস্থ চাকৰিৰ প্ৰস্তাৱ। হিমাৰ বাবে এটা কথা চিন্তা কৰিছো, হিমাই সিদ্ধান্ত ল'ব যে ক্ৰীড়া বিভাগৰ উচ্চ পদস্থ চাকৰিৰ বাবে আমি হিমাৰ কাৰণে চিন্তা কৰিছো, বাকীখিনি হিমাৰ কথা। ইফালে চৰকাৰৰ চাকৰি প্ৰস্তাৱৰ সিদ্ধান্ত ভাবি চিন্তিহে ল'ব হিমাই। শনিবাৰে সৰু সজাইত এক সংবাদমেল সম্বোধন কৰি স্বৰ্ণকন্যা হিমাই অসমবাসীৰ লগতে পিতৃ মাতৃ, তেওঁৰ প্ৰশিক্ষক আৰু অসমৰ সংবাদ মাধ্যমক ধন্যবাদ জ্ঞাপন কৰে। অসমৰ উঠি অহা প্ৰজন্মলৈ হিমাৰ আহ্বান, বোকা পানীতেই খেলা আৰম্ভ কৰক আৰু তাৰ পৰাই আগুৱাই যাওক। বোকা পানীত দৌৰক, ৰ'দত থাকক, তাৰ পৰাই বডি এণ্ডুৰেঞ্চটো বনাওক, তাৰপিছত বিভিন্ন কম্পিটিশ্যন কৰক, তেনেকেই। অসমৰ দল সংগঠনসমূহলৈও হিমাৰ আহ্বান, প্ৰতিবাদৰ মাজতো খেলুৱৈৰ সৃষ্টিত গুৰুত্ব দিয়ক। প্ৰতিবাদটো লাগিবই, তাৰ মাজতে এজন হ'লেও উলিয়াওক, ষ্ট্ৰং হ'ব অসমৰ হেৰিটো, স্পৰ্টছ ডিপাৰ্টমেণ্টটো খুব কম দিনৰ ভিতৰতে, সেইটো মই বিশ্বাস কৰোঁ। ভৱিষ্যতৰ পৰিকল্পনাৰ সন্দৰ্ভত হিমাৰ মন্তব্য, সফলতা পাবলৈ কঠোৰ অনুশীলন আৰু ভাল পৰিৱেশ লাগিবই। মই বিশ্বৰ 52 নম্বৰৰ খেলুৱৈ, মোৰ আগত আৰু 51 জন এথলিট আছে, মই সাধ্যানুসাৰে চেষ্টা কৰিম। মইতো ৱৰ্ল্ডৰ 52 নম্বৰত আছো 400 মিটাৰত, মোতকৈ আৰু 51 গৰাকী আছে মই জনাত। অলিম্পিকৰ কাৰণে 2 বছৰ সময় আছে, চ' যিমানখিনি পাৰো চেষ্টা কৰি যাম। মই সদায় চেষ্টা কৰি আছিলো, যিহেতু টাইমিংটো বেটাৰ কৰিবলৈ চেষ্টা কৰি যাওঁ। ইয়াৰ পূৰ্বে শুকুৰবাৰে কলাক্ষেত্ৰত অনুষ্ঠিত আড়ম্বৰপূৰ্ণ অনুষ্ঠানত হিমাক আৱিষ্কাৰ কৰা হ'ল আন এক অনন্য ৰূপত। এগৰাকী সুবক্তা হিচাপে হিমাই প্ৰদান কৰিলে সুন্দৰ ভাষণ। অৰ্জুন ভোগেশ্বৰ বৰুৱা ককা সম্বোধন কৰি সম্বৰ্ধনা অনুষ্ঠানত ভাষণ আৰম্ভ কৰা স্বৰ্ণকন্যাই খেলুৱৈৰ লগতে প্ৰশিক্ষকসকলকো এনেদৰেই সন্মানিত কৰাৰ আহ্বান জনায়। নথৈ আনন্দ হৈছো, কিন্তু আমাক যোনসকলে উলিয়াই আনিছে, যিসকল শিক্ষকে আমাক শিকাইছে বুজাইছে, মই অসম চৰকাৰসমূহ কৰ্মকৰ্তাবৃন্দক আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ কৰিম যে মোৰ লগতে যে কোচকো যিটো সন্মান পাব লাগে সেইটো যাতে দিয়ে। মাত্ৰ কেইদিনমানৰ বাবে স্বভূমিলৈ অহা হিমাই 11 ছেপ্টেম্বৰত যাব কান্ধুলিমাৰীৰ আপোন ঘৰখনলৈ, আৰু তাৰ পিছতে কিছু যাৱতীয় কাম কাজ সমাপ্ত কৰি পুনৰ ব্ৰতী হ'ব কঠোৰ অনুশীলনত। 11 তাৰিখে ঘৰ যোৱাৰ কথাটো ভাবিছো, আৰু 11 তাৰিখে অকণমান ঘৰত গৈ লৈ পেলাই মাহঁতকো লগ পাওঁ। সকলো আহিব দিয়কচোন, যিমানটা হেৰি কৰিছে সকলোৱে আশীৰ্বাদ কৰিছে, তেওঁলোককো সময় দিবলৈ নোৱাৰাৰ বাবে মই ক্ষমা প্ৰাৰ্থনা মাগিছো। হিমাক লৈ এতিয়া আনন্দিত উৎফুল্লিত সমগ্ৰ ৰাজ্যবাসী, সকলোৰে এটা আশা, কঠোৰ অনুশীলনৰ মাজেৰে 2020 চনৰ অলিম্পিকত উজ্বলি উঠক অসম কন্যা হিমা। বিপুল বৰ্মনৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।